শীতৰ আগমনৰ লগে লগেই নগাঁও জিলাৰ উত্তৰ পশ্চিম প্ৰান্তৰ জলাশয়সমূহত নানান প্ৰজাতিৰ ৰংচঙীয়া পক্ষীৰ আগমনে এক অনন্য পৰিৱেশৰ সৃষ্টি হয়, যাৰ সুযোগ লৈ এচাম দুষ্টচক্ৰই পথাৰত ফিচাৰীত ফান্দি জাল, টেপ ৰেকৰ্ডাৰ নানান কৌশলেৰে বিভিন্ন গাঁৱত পক্ষীবোৰ নিধন কৰি ইয়াৰ ৰমৰমীয়া বেহা চলাই আহিছে। মাজে সময়ে প্ৰকৃতিপ্ৰেমীসকলৰ অভিযোগত বন বিভাগে অভিযান চলাই কিছু বনৰীয়া চৰাই চোৰাং চিকাৰীৰ কবলৰ পৰা উদ্ধাৰ কৰে, যদিও আজিলৈকে কোনো চোৰাং চিকাৰীক আটক কৰিবলৈ সক্ষম হ'ব পৰা নাই বন বিভাগ। সোমবাৰে ঢিংগাঁৱত স্বেচ্ছাসেৱী সংস্থা তাকিয়া পাব্লিক ফাউণ্ডেশ্যনৰ প্ৰচেষ্টাত ঢিংগাঁৱৰ পৰা উদ্ধাৰ কৰা তিনিটা কাম চৰাই বন বিভাগৰ সহযোগত লাওখোৱা বন্যপ্ৰাণী অভয়াৰণ্যত মুকলি কৰি দিয়ে। উল্লেখ্য যে বন বিভাগৰ অৱহেলাৰ বাবে এনেকৈ নিত জলাশয়সমূহত খ খ বনৰীয়া চৰাই নিধন হয় বুলি প্ৰকৃতিপ্ৰেমীসকলৰ অভিযোগ উত্থাপিত হৈছে। হয়, আজি তাকিয়া পাব্লিক ফাউণ্ডেশ্যনৰ কৰ্মকৰ্তাসকলে তেওঁলোকে ৰাইজক মানে সজাগ কৰাৰ কাৰণে তেওঁলোকৰ হাতত তিনিটাকৈ কাম চৰাই ৰাইজে জমা দিছে আৰু সেই চৰাইকেইটা ইতিমধ্যে আমাক মানে চমজাই দিছে। আমি মানে চৰাইকেইটা অলপ পিছত নি পেলাই আমি অভয়াৰণ্যত এৰি দিম। গতিকে আমাৰ ফালৰ পৰা তাকিয়া পাব্লিক ফাউণ্ডেশ্যনক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেওঁলোকে আগতেও আমাক এনেকৈ সহায় সহযোগিতা কৰিছে আৰু বিভিন্ন ক্ষেত্ৰতো তেওঁলোকৰ সহায় সহযোগিতা আমি পাই আছোঁ। গতিকে আমাৰ ফালৰ পৰা তাকিয়া ফাউণ্ডেশ্যনক আমি আমাৰ ফালৰ পৰা পুনৰবাৰ তেখেতক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু যিবিলাক অঞ্চলত এনেকৈ চৰাই মানে চিকাৰী আছে তেওঁলোককো আমি এটা আহ্বান জনাইছোঁ, তেওঁলোকেও যাতে যিসকলে মানে চোৰাং চিকাৰৰ লগত জড়িত আছে তেওঁলোকক মই এটা আহ্বান জনাইছোঁ, তেওঁলোকে যাতে যদি কাৰোবাৰ হাতত এনেকুৱা চৰাই আছে তেওঁলোকে নিজে নিজে আমাৰ হাতত জমা দিবলৈ আহ্বান জনাইছোঁ তাকিয়া ফাউণ্ডেশ্যন পাব্লিক ফাউণ্ডেশ্যনৰ যোগেদি। আৰু যদি আমি যদি বিশেষ সূত্ৰে খবৰ পাই যদি কাৰোবাৰ ঘৰৰ পৰা উদ্ধাৰ কৰিব লগা হয় তেতিয়া কিন্তু আমি আইনী যিবিলাক ব্যৱস্থা আছে আমি সেইবিলাক আইনমতে ব্যৱস্থা গ্ৰহণ কৰিম। জুৰিয়াৰ পৰা ৰেজাউল ইছলামৰ ৰিপৰ্ট।